আমি হিমুহে মই জাম ছিঙিবলৈ আহি আছো। এইডালে সেইডাল গছ য'ৰ পৰা আমি জাম ছিঙিম। ইয়ে ব্লগ পুৰা ধামেকেদাৰ হ'নে বালা হে, কিউকি হাম আপ আয়া হে জাম খানে কে লিয়ে। জাম, ইয়া জামৰ বতৰ, জাম খাম জাম খাম জাম খাম। আমি হিমু আৰু মই জাম ছিঙি আছো। এনেকৈ হিমু এবাৰ মাত দিয়া। এনেকৈ দুই ভাই আমি জামৰ গছত জাম ছিঙি আছো। জাম পকা পকা জাম, এয়া আমাৰ গাঁৱলীয়া জীৱন, খুব ভাল লাগে। জামৰ উপকাৰিতাৰ বিষয়ে আপোনালোকে নিশ্চয় জানে। জাম খালে শৰীৰৰ টক্সিনবোৰ নোহোৱা হয় আৰু ডায়েবেটিছ ৰোগ নিয়ন্ত্ৰণ কৰাত জামে অতিকৈ সহায় কৰে। ইয়াৰ উপৰিও জাম চুলি, স্কিন, চকু, লিভাৰ, কিডনী ইত্যাদি বিভিন্ন অংগৰ বাবে উপকাৰী খাদ্য হয়। সেইকাৰণে জাম খাওঁ। ঐ হিমু, যাওঁ বল, বহুত ছিঙিলোঁ, বল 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 বল। জাম ছিঙিলোঁ, খালোঁ, ল'লোঁ, উঠি আহিলোঁ। বাই, আকৌ লগ পাম। প্লিজ ছাবস্ক্রাইব মাই ইউটিউব চেনেল আৰ আৰ এণ্টাৰটেইনমেণ্ট। থেংক ইউ।